নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ আনটি ভিডিঅ'লৈ। আৰু আজি যিহেতু দেওবাৰ, দেওবাৰে আমাৰ সকলোৰে ঘৰত, সকলোবিলাক মানুহৰে ঘৰত কিছুমান বিশেষ ধৰণৰ কাম ওলায়। যিহেতু সোমবাৰ বা শনিবাৰলৈ সকলোবিলাক পুৰুষ, মহিলা, ল'ৰা ছোৱালী নিজৰ নিজৰ কামত ব্যস্ত হৈ থাকে, স্কুল, কলেজ, চাকৰি, কাৰ্যালয় ইত্যাদিবিলাক বিভিন্ন ধৰণৰ কামত ব্যস্ত হৈ থাকে তেওঁলোক। আৰু দেওবাৰৰ দিনটোলৈ কিছুমান কাম আমি বিশেষভাৱে কিছুমান কাম আমি ঠেলি থৈ দিওঁ যাতে দেওবাৰে আমি কৰিব পাৰোঁ। সেইদৰে বিশেষকৈ মহিলাসকলে, ছোৱালীবিলাকে চুলিত হেনা লগোৱা, স্কিন কেয়াৰ লোৱা বা পেডিকিউৰ, মেনিকিউৰ ইত্যাদি ইত্যাদিবিলাক কাম আমি দেওবাৰ দিনটোলৈ থৈ দিওঁ যাতে খুব ধুনীয়াকৈ ফ্ৰী হৈ পেলাই আমি এইবিলাক কাম কৰিব পাৰোঁ। অৱশ্যে ঘৰৰ কামবোৰতো থাকেই, তাৰ মাজতে এইবিলাক কামো আমি দেওবাৰ দিনটোলৈ থৈ দিওঁ। আৰু আজি যিহেতু দেওবাৰ, সেয়েহে ময়ো ভাবিলোঁ বহুত দিন চুলিখিনিৰ অকণো যতন নাই লোৱা আৰু চুলি সৰিবলৈ আৰম্ভ কৰিছে, অলপ অলপ উফিও হৈছে, ভাবিলোঁ এই সমস্যাটো আমাৰ বহুতৰ ক্ষেত্ৰতে হৈছে। সেয়ে ভাবিলোঁ আজি এই ভিডিঅ'টো আপোনালোকৰ কাৰণে স্পেচিয়েলি বনাইছোঁ। আৰু মাজে মাজে মই লগাইছিলোঁ, আগতে মাজতে এৰি দিলোঁ কাৰণে পুনৰ আকৌ চুলি সৰা আৰম্ভ কৰিছে, উফি হৈছে, মাজে মাজে চুলিৰ ছালখন খজুৱায়ো। সেইটো কাৰণে মই চুলিত এটা ঘৰুৱা ৰিমেডি তৈয়াৰ কৰি চুলিত লগাওঁ মাজে মাজে, আৰু আজি পুনৰ সেইটো কৰিবলৈ লৈছোঁ। ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু আপোনালোক উপকৃত হ'ব, তেন্তে কমেণ্ট কৰি জনাব। আৰু মোৰ চেনেলটো যিসকলে চাই আছে নতুনকৈ, তেওঁলোকে মোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ফেচবুক পেজটো ফ'ল' কৰি দিব। তেন্তে যাওঁ বোলো এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। হোম ৰিমেডিটোৰ কাৰণে লাগিব আমাক প্ৰথমতে এল'ভেৰা। এইজোপা মই এল'ভেৰা ৰুই লৈছিলোঁ এনেদৰে। আৰু এতিয়া মোৰ কেমেৰামেন হ'ব গ'লো, এইটো ধৰি দিয়া, মই এইটো কাটি লওঁ। এনেকৈ ধৰিবা দেই, এল'ভেৰাজোপা এনেকৈ কাটি লৈছোঁ, এইটো কাটি লৈছোঁ, দেখিছে নাই গ'লো। আৰু এতিয়া বাকীখিনি কি কৰোঁ দেখাই থাকিম। এল'ভেৰা টুকুৰাটো আনি এনেকৈ প্লেট এখনত থিয় কৰি থৈ দিছোঁ যাতে এল'ভেৰাৰ পৰা যিটো এইটো য়েল্ল' কালাৰ দেখিছে নাই, য়েল্ল' কালাৰ এইটো এটা বেক্টেৰিয়া হয়। এই বেক্টেৰিয়াটো অৱশ্যে আমাৰ কাৰণে অপকাৰী, সেয়েহে থৈ দিম 3 মিনিটমান। তাৰপিছত ইয়াৰ পৰা যিটো বেক্টেৰিয়াটো বাহিৰ হৈ যাব, তাৰ পৰা ধুই পেলাই এইটো গুচাই ল'ম। আৰু এতিয়া যাওঁ নেক্সট ইনগ্ৰিডিয়েণ্টছটো। নেক্সট আমাক লাগিব এনেদৰে পিঁয়াজ। চুলিখিনি দীঘল হ'লে বেছি পিঁয়াজ, আৰু চুলিখিনি কম হ'লে, যিহেতু মোৰ চুলিখিনি আগতে দীঘল আছিলে এতিয়া চুটি হৈ গ'ল, সেইটো কাৰণে এটা পিঁয়াজে চুলি যাব। তেন্তে কৰি লওঁ, এইখিনি বেক্টেৰিয়াখিনি ওলাই মানে পিঁয়াজটো ৰেডি কৰি লওঁ। পিঁয়াজখিনি এনেদৰে মই কাটি এইটো হেণ্ড ব্লেণ্ডাৰটোত দি লৈছোঁ, আৰু তাতে দি দিম এল'ভেৰাৰ পৰা ওলোৱা জেলখিনিও একেলগে, আৰু দুইখিনি একেলগে মিক্স কৰি ব্লেণ্ড কৰি ল'ম। এইখিনি য়েল্ল' য়েল্ল' ওলালে এইখিনি মই পেলাই দিম, আৰু এইডোখৰ এনেকৈ কাটি লৈছোঁ এইডোখৰ, আৰু এইটো ভালদৰে এতিয়া ধুই ল'ম। এতিয়া এইটো এনেকৈ কাটি যাম, প্ৰথমতে ছাইডখিনি কাটি ল'ম। এইফালেও এইদৰে এনেকৈ কাটি ল'ম। সবৰ ঘৰতে আজিকালি এল'ভেৰাটো থাকেই, আৰু এইটো খুব সুলভ, বজাৰত কিনাতকৈ ঘৰত পোৱাটোৰ পৰা ল'লে বেছি ভাল হয়। আৰু লগোৱাৰ পাছত যে চুলিখিনি ইমানেই ধুনীয়া হয় নহয় কি ক'ম, যিসকলে লগাইছে তেওঁলোকে গমেই পাইছে। আৰু এতিয়া এইখিনি চাওকচোন, গোটেই জেলখিনি ওলাইছে কিমান, এইখিনি জেল এতিয়া মই এই পিঁয়াজখিনিৰ লগত একেলগে দি দিম। কেমেৰাটো গলুৱে ধৰি আছে, সেইটো কাৰণে অকণমান 19-20 হৈছে, এইটো আৰু অকণমান আপোনালোকে ইগনোৰ কৰিব আৰু। এতিয়া জেলখিনি কাটি মই ইয়াত দি দিম একেলগে পিঁয়াজখিনিৰ লগত। গোটেই জেলখিনি ইয়াত দি দিম। এইখিনি চাওক, জেল আৰু পিঁয়াজখিনি মই একেলগে দি লৈছোঁ, আৰু এইখিনি এতিয়া মই ব্লেণ্ড কৰি ল'ম এই হেণ্ড ব্লেণ্ডাৰটো দি পেলাই। এইটোত কৰিলে মই সুবিধা পাওঁ, এইটোতে চব মা মচলা আদিৰ পৰা চব কৰোঁ, মিক্সিটোত দৰকাৰেই নাই আৰু। এইখিনি এনেদৰে ব্লেণ্ড কৰি ল'লোঁ, আৰু এইখিনি দেখাত এনেকুৱা হৈছে। আৰু এতিয়া এইখিনি মই চাকনি এখনত চাকি ল'ম। এনেদৰে এখন চাকনি লৈ লৈছোঁ, আৰু তাৰ তলত এটা বাতি, আৰু এইখিনি এতিয়া ইয়াত দি দিম। আৰু এটা বস্তু দিব লাগিব, এতিয়ালৈকে হোৱা নাই, এইখিনি আগতে মই ইয়াৰ জুচটো উলিয়াই লওঁ চাকি লৈ পেলাই, তাৰপিছতে আপোনালোকক দেখাই আছোঁ। যদি
ইনগ্ৰিডিয়েন্টস খিনি আপোনালোকৰ চাকনিত পাছ হবলৈ দিগদাৰ হয়, তেতিয়া অকণমান ইয়াত পানী মিক্স কৰি ল'ব। যিহেতু ইয়াত এল'ভেৰাৰ লগত একেলগে ব্লেণ্ড কৰি থোৱা আছে, সেই এল'ভেৰাখিনি যিহেতু বৰ লেজুৱা টাইপৰ হয় ন বস্তুটো, সেইটো কাৰণে অকণ পাছতে দিগদাৰ হয়। পানী অকণ মিক্স কৰি ল'লে আৰু চামুচখনে যদি আপোনালোকে এনেকৈ এনেকৈ দি দিয়ে, তেতিয়া খুব ধুনীয়াকৈ পাছ হৈ যাব। আৰু সেয়া দেখিছেনে কিমান ধুনীয়াকৈ জুচটো ওলাইছে এল'ভেৰাৰ লগত একেলগে। আৰু আৰু অলপ ওলাবলৈ বাকী আছে, মই এইখিনি কৰি লওঁ। এল'ভেৰা আৰু পিঁয়াজৰ ৰসখিনি ইমানখিনি ওলালে, আৰু ইয়াত দি দিম মই 2 চা চামুচ, এই চামুচখনে 2 চামুচ নাৰিকলৰ তেল, আৰু তাৰপিছতে মিক্স কৰি ল'ম। বতৰটো যিহেতু আজি অলপ ঠাণ্ডা, সেইটো কাৰণে নাৰিকল তেলখিনি দিয়াত এনেকুৱা দেখা গৈছে। কোনো কথা নাই, আপোনালোকে যদি নাৰিকল তেলখিনি এনেকৈ লগাবলৈ বেয়া পায় বা মনত অকণমান সংকোচ হয়, তেন্তে এনেদৰে এটা কেটলি পাতি ল'ব, তাৰ ওপৰত বাইটটো বহাই দিব আৰু এইখিনি এনেদৰে লৰাই দিব। ইয়াৰ গৰমতে নাৰিকল তেলখিনিও গলি যাব আৰু আপোনাৰ ইনগ্ৰিডিয়েণ্টছখিনিও অকণমান কুহুমীয়া গৰম এটা হৈ যাব, যিটো আমাৰ চুলিৰ ছালৰ কাৰণে খুবেই ভাল। আমি যে হট টাৱেল ট্ৰিটমেণ্ট দিওঁ, সেইটোৰ দৰেই কাম কৰিব। আৰু আপোনাৰ এদিন লগোৱাৰ পাছতে আপোনালোকে গম পাব চুলিখিনি কিমান ধুনীয়া হ'ব, উফিও নাইকিয়া হ'ব লাহে লাহে। আৰু চব বস্তুটো একেদিনাই নহয় ন, লাহে লাহে টাইম লাগিব, কিন্তু সপ্তাহত যদি দুবাৰ কৰে আপোনালোকে এইটো সময়টো আপোনালোকে সুফল পাব বুলি মোৰ বিশ্বাস। আৰু এতিয়া যাওঁ বোলো চুলিখিনিত লগাই লওঁগৈ। এইখিনি অকণমান গৰম কৰি ল'লোঁ আৰু এতিয়া চুলিত লগাই লওঁগৈ। এতিয়া ফাৰ্ষ্টতে চুলিখিনি ফণিয়াই ল'ম ধুনীয়াকৈ, অৱশ্যে ফণিয়াই থোৱাই আছে, আপোনালোকে এনেকৈ ফণিয়াই ল'ব যাতে জঁটখিনি এৰাই যায়, নহ'লে আকৌ লগালে হাততে চুলি তুলি সব লাগি আহিব। তাৰপিছতে এনেদৰে পাৰ্টিং কৰি ল'ব, পাৰ্টিং কৰাৰ পাছত লাহে লাহে লগাই গ'লে হ'ল, আৰু স্কেল্পটোত যাতে মাছাজ কৰিব পাৰে তেনেদৰে লাহে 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 লগাই গ'লে হৈ গ'ল। এনেদৰে লাহে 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 গোটেই মূৰটোতে লগাই ল'ব। গোটেই চুলিখিনিতে এনেদৰে লগাই ল'লোঁ আৰু এনেকৈ ক্লাটছ এটা দি চুলিখিনি বান্ধি থৈছোঁ। আৰু এনেকৈ 1 ঘণ্টামান ৰখাৰ পাছত কুহুমীয়া গৰম পানী দি পেলাই চুলিখিনি শ্বেম্পু কৰি দিম আজি। আৰু তাৰপিছতে আপোনালোকে কণ্ডিশ্যনাৰ লগায় বা কণ্ডিশ্যনাৰ নলগালেও হ'ব, যিহেতু তাতে এল'ভেৰা দি থোৱা আছে। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে, আশা কৰোঁ আপোনালোক কিছু কিছু লোক উপকৃত হ'ব আজিৰ ভিডিঅ'টোৰ পৰা। যদি ভাল লাগে তেন্তে মোৰ চেনেলটো ফ'ল' কৰি থ'ব আৰু ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, যাতে এনেধৰণৰ ভিডিঅ'বিলাক আপোনালোকলৈ পুনৰ মই দিবলৈ আগ্ৰহ পাওঁ। তেন্তে আহোঁ, বাই বাই।